বঙাইগাঁও ড্ৰাগছৰ বিৰুদ্ধে অভিযান, ড্ৰাগছ চিৰিঞ্জসহ আটক দুই ড্ৰাগছ ব্যৱসায়ী। ৰাজ্যৰ আন আন প্ৰান্তৰ দৰে বঙাইগাঁওতো অব্যাহত আছে ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। বৃহস্পতিবাৰে সন্ধিয়া বঙাইগাঁও ৰেলৱে নিউ কলনী সংলগ্ন কালীবাৰীত আৰক্ষীৰ জালত পৰে দুটাকৈ ড্ৰাগছ ব্যৱসায়ী। বঙাইগাঁও সদৰ থানা আৰু নৰ্থ বঙাইগাঁও পুলিচ পহৰা চকীৰ আৰক্ষীৰ যুটীয়া অভিযানত আৰক্ষীৰ জালত পৰে এই ড্ৰাগছ ব্যৱসায়ী দুটা। আটকাধীন ড্ৰাগছ ব্যৱসায়ী দুটা হ'ল ক্ৰমে দেৰহাত চাপ বসুমতাৰী আৰু তাপস ছেত্ৰী। আটকাধীন ড্ৰাগছ ব্যৱসায়ী দুটাৰ পৰা আৰক্ষীয়ে বিক্ৰীৰ বাবে অনা কিছু পৰিমাণৰ ড্ৰাগছ, চিৰিন আৰু ড্ৰাগছ ব্যৱহাৰৰ কিছু সামগ্ৰী উদ্ধাৰ কৰে। আজি সন্ধিয়া সময়ত এটা বিশেষ খবৰৰ ভিত্তিত দুজন সন্দেহজনক ল'ৰা ড্ৰাগছ বিক্ৰী কৰি থকা অৱস্থাত পাওঁ আৰু তেওঁলোক আটক কৰা হয় আৰু দুজনৰ পৰা কিছু ড্ৰাগছ ছাছপেক্টেড ড্ৰাগছ চিজ কৰা হৈছে। তেওঁলোকে এজন হ'ল তাপস ছেত্ৰী আৰু এজন ডেৰা বসুমতাৰী। এইটো নৰ্থ বঙাইগাঁৱৰ এৰিয়াত তেওঁ বিক্ৰী কৰি আছিলে। আনহাতে আৰক্ষীয়ে যুৱকদ্বয়ৰ পৰা এটা মোবাইল আৰু AS19M1656 নম্বৰৰ স্কুটি এখনো জব্দ কৰে। সম্প্ৰীতি অধিক তথ্যৰ বাবে বঙাইগাঁও সদৰ থানাত জেৰা অব্যাহত ৰাখিছে ড্ৰাগছ ব্যৱসায়ী দুটাক। বঙাইগাঁৱৰ পৰা উত্তম কুমাৰ বৰ্মনৰ ৰিপৰ্ট, PI News।